नमस्कार ए मुहूर्त आपनलगे सायसे ताजीबु टेक्नोलॉजी यूट्यूब चैनल आजु पर राज्य लगते अंतरराष्ट्रीय बहुकेते गुरुत्वपूर्ण खबर आपनलकर बारे लिसु ए खबर केता आपनलकर बारे बहुते गुरुत्वपूर्ण गोटिके भिडीओ प्रथम आपन खेखलके साय देखक और जदि चैनल नतुन कैसे चैनल सब्सक्राइब करि काखा टका बेल आइकन प्रेस करिबो और भिडीओ एतेलके जे लाइक करना लाइक करि एमात उत्साहित करे आज पुवार प्रथम गुरुत्वपूर्ण खबर से सोमवार गुवाहाटी बियलि चार बजार सान्ध्य आईन चार जिलार सम्पूर्ण कन्टेनमेन्ट जोन घोषणा कर सोमवार राज्य प्रजोज्य हम नतुन कोविड एसओपी एसप्तर बहाल थक नतुन एसओपिर विधि समूह शुक्रबारे संबदम सम्बोधन कर यह मंत्य कर स्वास्थ्य मंत्री केशव महंत चार जिलार सम्पूर्ण कन्टेनमेन्ट जोन घोषणा कर विश्वनाथ मरीगंव गोलाघाट बोकाघाट महकुमा और गोवालपारा जिला हम कन्टेनमेन्ट जोन गुवाहाटीत चार बजार सान्ध्य आईन सोमवार कामरूप मेट्रो जिला बियलि तीन बजाले दुकान खुल पड़े बाकी जिला समूह एटर निचिन आंत जिला यातायात बंध थ राज्य दुश सतचलिशा कोरोना हटस्पट चाहिए इपिने स्वास्थ्य मंत्री केशव महंत कहे एक जुलईर अधिक भैक्सिन लाभ सरकार प्रतिदिन डे लाख भैक्सिन लाभ सम्भावना जिस कोरोना दुपाली भैक्सिन लैसे एयरपोर्ट कोविड टेस्ट कर नागे अंगनवाड़ी कर्मी समाज कल्याण विभाग तथा शिशुसर जड़ित जिस कर्मचारी आसेक भैक्सिन दी जिला उपायुक्त व्यवस्था कर भैक्सिन नल्ले दरमहा दिया नहब इपिने परीक्षार फलाफल निर्णय सजु उच्च क्षमता सम्पन्न कमिटर प्रतिबेदन कि आज प्रतिबेदन उच्चतर माध्यमिक चूड़ान परीक्षा फलाफल निर्णय रूपरेखा हम दशम एकादश और द्वदश श्रेणी गुट परीक्षा तीन परीक्षार फलाफल भित निर्णय हम द्वदश श्रेणी प्रार्थी फलाफल राज्य सरकार गठन कर दिया विशेष उच्च क्षमता सम्पन्न कमिटेक इतिम्य सम्पन्न कर सम्पर्क प्रतिबेदन आठ पृष्ठा जोड़ा विशेष प्रतिबेदन शुक्रबार कमिटिये दाखिल कर राज्य शिक्षामंत्री रनोज पेगुर हाथ बहिराज्य शिक्षा बोर्ड पद्धति सी बी एस सी के धरी बहु शिक्षाविदर परामर्श भित प्रस्तुत करतिबेदन कला विज्ञान और वाणिज्य तीन शाखार सूकिया हम मूल्यांकन व्यवस्था एन आई पाओ ग्रहण करमर्श अक नए उच्च क्षमता सम्पन्न कमिटे आगर प्रतिबेदन सन्तुष्ट नो परीक्षार्थी बहुत पड़े परीक्षा अवश्य इवेश परिस्थिति स्वाभाविक हम लगे तीन शाखा प्रथम दसटा स्थान थका नथका सिद्धान राज्य सरकार आगे परामर्श कमिटे स्थान प्रकाशर सपक्षे विपक्षे चुक्ति दिया परामर्श कमिटर प्रतिबेदन उल्लेख राज्य सरकार आगे एक प्रतिबेदने स्वाभाविकता निर्णय कर परीक्षार्थी उत्तीर्ण हार कि प्रार्थी एक निर्धारित पद्धत फलाफल देखा सक्षम है सै समय निर्णय करपर कठोर हम नियम पिंध लगे हेलमेट नास्तर सम्मुखीन हर लोग बहु स्थान लाभ नक बहु सुविधा आज 25 जून तारिखे जिला पथ सुरक्षा विभाग एक गुरुत्वपूर्ण बैठक आल बैठक अंत जिला पथ सुरक्षा विभाग गुरुत्वपूर्ण सिद्धान कल्यपर कार्यकरी हक कठोर हम नियम एटार दुचकिया वाहन क्षेत्र पेट्रोल डिपुत हेलमेट नपाव पेट्रोल आनक छात्र छात्री हेलमेट परिधान कर नाहले सोम शिक्षानुषान सवधान हम हूँ क्यों राजपथ एटार सको बैक चालक निरीक्षण जान बहन आरक्ष ट्रेफिक इन्सपेक्टर अत्यधिक गतिवेग वाहन चलत निषेध जदि धरा पड़े तेज तीन माहर चालक प्रमाण पत्र लाइसेंस बिलर लगते 2000 टका जरिमाना भर लगे न्यायालय निर्देशते प्रति जिला गठन हुआ जिला सुरक्षा जिला पथ सुरक्षा कमिटर एक सिद्धांत ग्रहण राज्य आज कि लोक कोविड आक्रांत हूल मृत्यु संख्या कि जारी हूँ नतुन एसओपि राज्य कोविड परिस्थिति सामग्रिकभावे उन्नति घटारे राज्य सरकार आज अह सोमवार एसप्ताह कार्यकरी हक नतुन कोविड निर्देशना जारी कर राज्य एक्टर कोविड आक्रांत लोकर मृत्यु संख्या क्रमे ह्रास पासे सीदर पजिटिविटर हारों ह्रास पासे जद पूर्व दिन तुलन सामान्य बृद्धि पासे जो कई दिन पजिटिविटर हार दु शतांशतक ह्रास पासी जद राज्य आज कोविड पजिटिवर हार दु शतांशतक किसु बृद्धि पासे आज दिन राज्य कोविड 26 लोक प्राण हेरा विगत 24 घंटा राज्य कोरोना भाईरस आक्रांत 2793 लोक यह समय 139,105 कोविड परीक्षा सम्पन्न कर कामरूप मेट्रोत विगत 24 घंटा कोविड आक्रांत 165 लोक कोविड पजिटिविटर हार 2.01% यह समय सुस्थतार हार 93.12% इपिने राज्य पुनः कोविड पजिटिविटर हार 2% ऊपर चाय कोविड परिस्थिति एतिया उद्वेगमुक्त बुली कब नारी राज्य 9 जिला क्रमे कासार तिनिचुकिया डिब्रुगढ़ शोणितपुर नगाव मरीगंव जोरहाट गोलाघाट और विश्वनाथ कोविड परिस्थिति आशानुरूप उन्नति नोहत यह जिला केखन रेड डिस्ट्रिक्ट हिसाब से चिन्हित कर
রাজ্যত কোভিডর বিধি সম্পর্ক আজি নতুন এসওপি প্রকাশ পাইছে স্বাস্থ্যমন্ত্রী কেশব মহন্ত জনতা ভবনত এক সংবাদমেল অনুষ্ঠিত করে কোভিড পরিস্থিতিক লৈ নতুন নির্দেশনা জারি করেছে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সঙ্গে হওয়া আলোচনার পাশতে এই নীতি নির্দেশনাসমূহ সংবাদ মাধ্যমের আগত প্রকাশ করে 247টা হটস্পটর সংখ্যা বৃদ্ধি পাইছে। 4,581টা অঞ্চলত চোকা দৃষ্টি রাখব রাজ্যের স্বাস্থ্য বিভাগে। সম্পূর্ণ কন্টেইনমেন্ট জোন ঘোষণা করা 4 জেলাত গেলামালের দোকানের অত্যাবশ্যকীয় সামগ্রী ক্রয় করে বিয়লি 5 বজালেকে। গেলামালের দোকানত রাইজর সুবিধার্থে শাক পাচলি বিক্রী করবে বিক্রেতায়। ইয়ারোপরি কামরূপ মেট্রোত 3 বজালে দোকান পোহার খোলা থাকিব, 4 বজার সকল বন্ধ হব নাকি বাকি জেলা খবর পূর্ব নীতি নির্দেশনা বহাল থাকিব। অহা সোমবার দেওবারে 7 দিনের এই নীতি নিয়ম নির্দেশনা প্রযোজ্য হব। বিশ্বনাথ গোয়ালপাড়া মরিগাঁও গোলাঘাট সাব ডিভিশন সম্পূর্ণ কন্টেইনমেন্ট হব। দিয়া হব কি দায়িত্ব? দিল্লিত প্রধানমন্ত্রী আর কেন্দ্রীয় গৃহমন্ত্রীর সঙ্গে আলোচনায় মিলিত সর্বানন্দ সোনোয়াল। কেবাদিন ধরে দিল্লিত বাহর পাতি থাকার পিছনে শুক্রবারে প্রধানমন্ত্রী নরেন্দ্র মোদী আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ সাক্ষাৎ করলে রাজ্যের প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে। শুক্রবারে বিজেপির দুইগী শীর্ষ নেতা সাক্ষাৎ করে সোনোয়ালে প্রথমে প্রধানমন্ত্রীক সাক্ষাৎ করে কেন্দ্রীয় গৃহমন্ত্রীর সঙ্গে আলোচনায় মিলিত হয় রাজ্যের প্রাক্তন মুখ্যমন্ত্রীগী। উল্লেখযোগ্য যে যা জুন মাসের 22 তারিখে বিজেপির রাষ্ট্রীয় সভাপতি জেপি নাড্ডাকে সাক্ষাৎ করেছিল সোনোয়ালে। উল্লেখযোগ্য যে প্রাক্তন মুখ্যমন্ত্রীগীক কেন্দ্রের নেতৃত্ব জরুরিভাবে তলব করেছিল দিল্লিলে, কিন্তু বিগত কেবাদিন ধরে অমিত শাহ নরেন্দ্র মোদীর সাক্ষাৎ পাওয়া নাছিল। রাজনৈতিক মহল চর্চা হয়েছিল যে কেন্দ্রীয় নেতৃত্বে সোনোয়ালক রাজনৈতিকভাবে সংস্থাপনের বিষয়টি আলোচনা করবলে সোনোয়ালক তলব করেছিল দিল্লিলে। ইফালে অতি কম সময়ের ভিতরতে সম্প্রসারণ করা হব মোদী কেন্দ্রীয় মন্ত্রীসভা, গতি এনে সময়ত সোনোয়ালক কেন্দ্রীয় মন্ত্রীসভাত অদ্ভুত অন্তর্ভুক্ত করা হব বলে চর্চা হয়েছে। এতিয়াও কারোরে হাতত নিশ্চিত তথ্য নাই যদি রাজ্যের প্রাক্তন মুখ্যমন্ত্রীগীক আগন্তুক সময়ত কি দায়িত্ব অর্পণ করা হব সেই লৈ কেন্দ্রীয় নেতৃত্বে যে সোনোয়ালক তলব করেছিল সে এক প্রকার নিশ্চিত। ইপিনে অসমতো পোৱা গৈছে ডেল্টা ভেরিয়েন্ট, করোনার বাবে বন্ধ থাকিব আন্তঃজিলা যাতায়াত। কোভিডের বাবে রাজ্য সরকারে জারি করলে নতুন এসওপি। এই নতুন এসওপির রাজ্যের 3 জেলার সম্পূর্ণ লকডাউন ঘোষণা করা হয়েছে। সেই জেলা কেন হল গোয়ালপাড়া, বিশ্বনাথ আর মরিগাঁও। ইয়ারোপরও গোলাঘাট জেলার বোকাঘাট মহকুমা সম্পূর্ণ কন্টেইনমেন্ট জোন ঘোষণা করেছে রাজ্য সরকারে। অহা সোমবার দেওবার পর্যন্ত এই নতুন এসওপি প্রযোজ্য হব। ইফালে অসমত করোনা ডেল্টা ভেরিয়েন্ট অবস্থিতি ধরা পড়েছে। ইয়ার এজন লোকের মৃত্যু হওয়ার লগতে 300 নমুনার ভিতর 77% এই ভেরিয়েন্ট পোৱা গৈছে। রাজ্যখন পূর্বদরে কোভিডের বাবে আন্তঃজিলা যাতায়াত বন্ধ রাখার নির্দেশ প্রদান করেছে রাজ্য সরকারে। ভারতীয় স্টেট ব্যাঙ্কের নগদ ধন উলিওয়ার ক্ষেত্রে মাচুল পরিবর্তন, সলনি হব চেক বহির রূপ। ভারতীয় স্টেট ব্যাঙ্কে এটিএম নগদ ধন উলিয়া ব্যাঙ্ক শাখার নগদ ধন উলিয়া আর চেক বহির দ্বারা ধন উলিয়া সন্দর্ভত গুরুত্বপূর্ণ সংশোধন করেছে। নতুন পরিবর্তনসমূহ 1 জুলাইপা কার্যকরী হব। মৌলিক সঞ্চয় ব্যাংক জমা BSBD একাউন্ট বা ভারতীয় স্টেট ব্যাংকর BSBD একাউন্টের বাবে ATM আর শাখাকে ধরে 4টা নগদ ধন উলিয়ার লেনদেনের সংশোধন করার উপরে মাচুলসমূহ পুনরুদ্ধার করা হব বলে ব্যাংক কর্তৃপক্ষক জানিবলে দিয়ে। ইপিনে চেক বহির ক্ষেত্রে একাউন্ট ধারাসকলক কেবল চেক বহির প্রথম 10টা পৃষ্ঠার বাবে কোনো মাচুল পরিশোধ করব না লাগে। 10 পৃষ্ঠাতক বেশি সীমার চেক বহির বাবে 1 জুলাইপা মাচুল অনুযায়ী প্রদান করা হব। ATMৰপৰা নগদ ধন উলিওৱাৰ সীমা দেশৰ সৰ্ববৃহৎ ৰাজহুৱা ঋণদাতা বেংক ভাৰতীয় ষ্টেট বেংকৰ 4টা বিনামূলীয়া লেনদেনৰ পিছত প্ৰতিটো লেনদেনৰ ওপৰত 15% সামগ্ৰী আৰু সেৱা কৰ GST হিচাপে মাচুল যোগ কৰা হ'ব। SBI ATMৰ বাহিৰে অন্য বেংক ATMৰপৰা নগদ ধন উলিওৱাৰ ক্ষেত্ৰত একে মাচুল প্ৰযোজ্য হ'ব। আনহাতে নতুন মাচুলসমূহ আগন্তুক 6 দিনৰ ভিতৰত আৰোপ কৰা হ'ব বুলি কৰ্তৃপক্ষই জানিবলৈ দিয়ে। বেংকৰপৰা নগদ ধন উলিওৱাৰ নতুন নিয়ম। ভারতীয় স্টেট ব্যাঙ্কে বিভিন্ন শাখাসমূহের লগতে ATMৰপৰা নগদ ধন উলিওৱা সন্দৰ্ভত সীমাবদ্ধতা আৰোপ কৰিছে আৰু সীমাৰ বাহিৰত ধন লবলৈ গলে গ্ৰাহকে নিৰ্দিষ্ট ধনৰ বাবদ অতিৰিক্ত মাচুল আদায় দিব লাগিব। এনে লেনদেন 1 জুলাইৰপৰা কাৰ্যকৰী হ'ব। শাখাসমূহৰ গ্ৰাহকৰ অতিৰিক্ত প্ৰতিটো লেনদেনৰ ওপৰত বাবদ SBI একাউণ্ট ধাৰাসকলৰপৰা 15% GST আৰোপ কৰা হ'ব। চেক বহি মাচুল SBI BSBৰ একাউণ্ট ধাৰাসকলৰ বাবে 1 জুলাইৰপৰা সীমিত সংখ্যাত বিনামূলীয়া চেক বহির পৃষ্ঠা উপলব্ধ থাকিব। সংশোধিত নির্দেশনা অনুসরি একাউন্ট ধারকে বিত্তীয় বর্ষত যিকোনো ধন লেনদেনের কেবল মাত্র 10% বিনামূল্যা পৃষ্ঠাকে পাবলে সক্ষম হব। চেক বহির এখন অতিরিক্ত 10টা পৃষ্ঠার বাবদ 40% GST আদায় করা হব। ঠিক তেনেকৈ পরবর্তী 25টা পৃষ্ঠার বাবে 75% GST আদায় করা হব। আনহাতে জরুরীকালীন চেক বহির বাবে 50% GST মূল্য 10টা পৃষ্ঠার চেক বহি পাবলে সক্ষম হব।
অবশ্যে চেক বহি ব্যবহার সীমা জ্যেষ্ঠ নাগরিকৰ বাবে প্রযোজ্য নহব। প্রাক্তন মুখ্যমন্ত্রীর ক্ষেত্রে এটিও কব নি যি হয় ভালেই হব। 4-5টা সমষ্টিত অনুষ্ঠিত হব উপ নির্বাচন। রঞ্জিত কুমার দাস। প্রাক্তন মুখ্যমন্ত্রীর ক্ষেত্রে এটিও কব নি যি হয় ভালেই হব। 4-5টা সমষ্টিত অনুষ্ঠিত হব উপ নির্বাচন। রঞ্জিত কুমার দাসে মন্তব্য করেছে, আজি বিজেপি কলা দিবস উপলক্ষে পালন করা অনুষ্ঠানত অংক লৈ সাংবাদিকরা হওয়া সাক্ষাৎ এইদরে মন্তব্য করে মন্ত্রীগুলো। 1975 চনৰ আজিৰ 25 জুন তাৰিখে তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ঘোষণা কৰা জৰুৰীকালীন অৱস্থাৰ বিৰুদ্ধে আজি বিজেপিয়ে কলা দিৱস পালন কৰে। সেই অনুষ্ঠানতে অংশগ্ৰহণ কৰিছিল ৰঞ্জিত কুমাৰ দাসে। অনুষ্ঠানৰ শেষত উপ নিৰ্বাচন সন্দৰ্ভত তেখেতে কয়, উপ নিৰ্বাচনৰ 4টাৰ পৰা 5টা সমষ্টিত অনুষ্ঠিত হ'ব। ইয়াৰ লগতে ইয়াকো কয় যে কংগ্ৰেছৰ বিধায়ক আৰু আহিব বুলি বিজেপিয়ে কোনো কথা কোৱা নাই, গতিকে সেই ক্ষেত্ৰত কোনো মন্তব্য নকৰে। পিছে কোনকেইটা সমষ্টি বুলি সোধাৰ প্ৰশ্ন সন্দৰ্ভতো কোনো মন্তব্য নকৰে মন্ত্ৰীগৰাকীয়ে। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সমষ্টি মাজুলীতো উপ নিৰ্বাচন হ'ব নেকি বুলি সোধাত তেখেতে কয় যে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত এতিয়া ক'ব নোৱাৰি কোন কেতিয়া কি হয়, যি হয় সকলো ভালেই হ'ব। লগতে উপ নিৰ্বাচনৰ সন্দৰ্ভত ইয়াকো কয় যে এদিন দুদিন বা এমাহ পিছত নিৰ্বাচন হ'লে বিজেপিৰ সম্পূৰ্ণ সাজু। আনহাতে মুখ্যমন্ত্ৰীয়ে বৰ্তমানৰ কলা বিধায়কৰ কামৰ ফিডবেক লৈ আছে বুলি জানিবলৈ দিয়ে। লগতে মুখ্যমন্ত্ৰীয়ে কিন্তু মাহেকত দুবাৰকৈ বিৰোধী দলৰ বিধায়কৰ লগত আলোচনা বহাৰ সিদ্ধান্ত লৈছে বুলি সদৰি কৰে। শেহতীয়া ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি কোন হ'ব সেই ক্ষেত্ৰত কোনো ক'ব একো ক'ব নোৱাৰে বুলি কৈ কোনোবা দক্ষ ব্যক্তিয়ে হোৱাৰ কথা উল্লেখ কৰে। ইতিমধ্যে সভাপতি দায়িত্বৰ পৰা ৰঞ্জিত কুমাৰ দাসক অব্যাহতি দিবৰ বাবে নেতৃত্বক জনাইছে আহ্বান। 15 জুলাইৰ ভিতৰত ফোন নম্বৰ আৰু তথ্য নিদিলে ব্যাহত হ'ব বিদ্যুৎ সেৱা। অসম শক্তি বিতৰণ কোম্পানী লিমিটেড অৰ্থাৎ APDCL কৰ্তৃপক্ষে গ্ৰাহকসকলক অহা 15 জুলাইৰ ভিতৰত তেওঁলোকৰ মোবাইল ফোন নম্বৰ পঞ্জীয়ন কৰাৰ লগতে নিৰ্দিষ্ট তথ্যসমূহ জনাবলৈ আহ্বান জনাইছে। ইয়াৰ অন্যথা বিদ্যুৎ সংযোগ সাময়িকভাৱে বিচ্ছিন্ন কৰা হ'ব বুলি প্ৰতিষ্ঠানটোৱে জানিবলৈ দিছে। 30 জুনলৈকে উত্তৰ পূৰ্বাঞ্চলত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। IMD তথ্যৰ মতে অহা 30 জুনৰ পৰ্যন্ত উত্তৰ পূৰ্বাঞ্চলত ব্যাপক বৰষুণৰ হোৱাৰ সম্ভাৱনা। এই সময়ছোৱাত অসমৰ লগতে মেঘালয়তে হ'ব সৰ্বাধিক বৰষুণ। 26 জুনত উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ বেছি বৃষ্টিপাত হ'ব লাগে। লগতে অৰুণাচল প্ৰদেশ আৰু চুবুৰীয়া ৰাজ্যসমূহত প্ৰায় 250 মিলিমিটাৰকৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, যাৰ ফলত বিস্তীৰ্ণ অঞ্চলত বানপানী হোৱাৰ আশংকাই অধিক। কংগ্ৰেছক লৈ সাধাৰণ মানুহৰ ধাৰণা এতিয়া মিয়া মুছলমান। সংখ্যালঘু নেতা দলৰ সভাপতি হোৱাতকৈ নিবিচাৰে ৱাজেদ আলী চৌধুৰীয়ে। কংগ্ৰেছক লৈ মানুহৰ ধাৰণা এতিয়া মিয়া মুছলমান। তুচ্ছ তাচিল্যসমূহো সূচকভাৱে ব্যৱহাৰ হয় দলটো, গতিকে এনে সময়ত এগৰাকী সংখ্যালঘু লোকৰ দলক সভাপতি হোৱা নিবিচাৰোঁ। এই মন্তব্য জ্যেষ্ঠ কংগ্ৰেছৰ নেতা তথা বিধায়ক ৱাজেদ আলী চৌধুৰীৰ। ৱাজেদ আলী চৌধুৰীৰ লগতে কয় যে দলত এতিয়া নতুন সভাপতিক লৈ আলোচনা চলিছে। সভাপতি দৌৰত প্ৰদ্যুৎ বৰদলৈ, দেৱব্ৰত শইকীয়া, ভূপেন বৰাৰ নাম আছে। দায়িত্ব যিজনে লৈ সঠিকভাৱে দল পৰিচালনা কৰিব লাগিব। উপ নিৰ্বাচনক লৈ কংগ্ৰেছত 2টা গোট নিৰ্ধাৰণ কৰা হৈছে। দেৱব্ৰত শইকীয়া আৰু ৰকিবুল হুছেইনৰ নেতৃত্বত গঠন কৰা হৈছে 2টা গোট। ইফালে ৰাজ্য চৰকাৰে চলাই থকা উচ্ছেদ অভিযানৰ সন্দৰ্ভত ৱাজেদ আলী চৌধুৰীয়ে কয় যে সংখ্যালঘু ৰাইজক বাছি বাছি উচ্ছেদ চলাই বিজেপিয়ে। বিজেপিয়ে ৰাজধৰ্ম পালন কৰা নাই, সাম্প্ৰদায়িকভাৱে চৰকাৰ চলাইছে, ধৰ্মীয় আৱেগ বেছিদিন নচলে। ইফালে ৰূপজ্যোতি কৰ্মী প্ৰসংগত চৌধুৰীয়ে কয় যে বিগত 5 বছৰ ৰূপজ্যোতি যাওঁ কৰি আছিল, কিন্তু কংগ্ৰেছ চৰকাৰ হ'ব বুলি দল এৰা নাছিল। বিধায়িনী দলৰ নেতা হ'বলৈ এতিয়া তেওঁৰ লগত কেইবাগৰাকী বিধায়ক আছিল।